স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ব্লগৰ অসমলৈ। আজি মই গাঁৱলৈ আহিছোঁ আৰু এয়া হৈছে আমাৰ ঘৰটো, হৈছে চৰ্দিয়া হৈ গ'ল ইতিমধ্যে আৰু এসপ্তাহমান পিছত মানে আমাৰ ৱাল চোৱাল কথা হৈ যাব আৰু এয়া এইফালে আপোনালোকে দেখিবলৈ পাইছে মাহঁতি খুৰীহঁতি চবেই পথাৰত ৰৈছে। আজি ন ভৰি আৰু ন ভৰি পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম। চ' ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত খৰিহঁতি ৰুই থকা দেখিছে আপোনালোকে দূৰত। মই এতিয়া তালৈ গৈ আছোঁ আৰু পথাৰৰ ওচৰৰ পৰা দেখাবলৈ আপোনালোকক। এইফালে পাকঘৰত খুৰীয়ে বনাইছিল মাংস, মাংসখিনি দেখাই দিছোঁ ৰ'ব। এইখিনি হৈছে মাংস ব্ৰইলাৰ। তাৰপৰা এনেকৈ বাৰী আনিছে আৰু এইখিনি বগৰী আছে। তাৰপৰা এইফালে টেঙা, নিমখ, তাৰপিছত এইখিনি দাইল, ঔটেঙা দাইল, কচু আছে আৰু তাৰপিছত এইফালে চবেই খাইছে আৰু এতিয়া।
এটা ভিডিও বনা নহল আৰু ভাগ লাগিছে আৰু আৰু যিমানখিন পালে দেখাবলৈ চেষ্টা কৰিলোঁ মনৰ পৰি আমাৰ এনেদৰে হৈ গ'ল আৰু তেতিয়াহ'লে ভিডিঅ'টোৰ পৰা ইমানতে বিদায় ভাগিছোঁ আৰু অন্য ভিডিঅ'ৰ লগৰ প্ৰতিশ্ৰুতি আজিলৈ বাই।